নমস্কাৰ ভিউয়ার্স, মোৰ নতুন ব্লগলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বৰ্তমান মই উপস্থিত আছোঁ উত্তৰ লখিমপুৰত। এই ঠাইটোত বহুত ডাঙৰ ডাঙৰ পুখুৰী আছে আৰু কিছুমান বিল আছে। মই আজি এটা পুখুৰীত মাছ মাৰিব যাম আৰু তাতে কেনেকুৱা মাছ পাওঁ বা কিমান ডাঙৰ ডাঙৰ মাছ আছে সেইবিলাকো আপোনালোকক দেখুৱাম। এতিয়া আমি মাছ মাৰিবৰ কাৰণে গৈ আছোঁ। ডাঙৰ পুখুৰী এটা আছে, সেইটোত মাছ মাৰি আছোঁ। ডাঙৰ ডাঙৰ মাছ আছে বোলে, চাওঁ কেনেকুৱা মাছ উঠাব পাৰোঁ। আৰু তেনেকুৱা পুখুৰীত আমি বহুত দিন মাছ মৰা নাই, এতিয়া চাই লওঁ। আৰু এইখন প্ৰকাণ্ড জাল, দাদা নামিব আৰু আমিও নামি আছোঁ অলপ পিছতে। এইটো পুখুৰীটো চাওঁ কিমান ডাঙৰ পুখুৰী। আমি এতিয়া যিখন জালেৰে মাছ ধৰিব ওলাইছোঁ এই জালখনক আমি টনা জাল বুলি কওঁ। আৰু আপোনালোকে এই জালখনক কি বুলি কয় মোক কমেণ্ট কৰি জনাবচোন। আমি বৰ্তমান মাছ ধৰিবৰ কাৰণে টোটেল ছয়জন মানুহ পানীত নামিছোঁ। তাৰে দুজনে এটা ছাইডত ধৰি আছে আৰু আমি চাৰিজনে এটা ছাইড টানি টানি লৈ গৈ আছোঁ। আৰু গোটেই পুখুৰীটো বেৰি গৈ এটা কোণাত আমি গোটেই জালখন থুপুৰাই লওঁ। জালখন টানোতে সকলোৱে সমপৰিমাণে টানিব লাগিব, নহ'লে মাছবিলাক তলেৰে সৰকি যোৱাৰ সম্ভাৱনাটো বেছি। জালখন ক্ৰমান্বয়ে টানি টানি আনি আছোঁ। এতিয়া কি মাছ উঠিছে গম পোৱা নাই, অলপ পিছত আপোনালোকে গম পাব আৰু আমিও গম পাম কি মাছ উঠে তাতে। যিমান জালখন চাপি আহি আছে সিমানে আমাৰ উৎকণ্ঠা বাঢ়ি গৈ আছে, কাৰণ পানীৰ তলৰ মাছ কি বা আছে আমিতো এতিয়ালৈ গম পোৱা নাই। জালত ডাঙৰ ডাঙৰ মাছকেইটা দেখা পায় আমাৰ সকলোৰে কষ্টবোৰ সাৰ্থক হোৱা যেন লাগে। আমি যিহেতু খাবৰ কাৰণে মাছ মাৰিছিলোঁ সেইকাৰণে আমাক যিকেইটা লাগে সেইকেইটা ধৰি বাকীবিলাক আকৌ পানীত এৰি দিলোঁ। ¡Suscríbete al canal!
ইমান ডাঙৰ মাছ ধৰিছো চাওক। আৰু এয়া হ'ল ষ্ট্ৰবেৰী পুলি, পুখুৰী পাৰৰ যিখিনি ঠাই আছে তাতে তেওঁলোকে ষ্ট্ৰবেৰী খেতি লগাইছে। আপোনালোকে আজিৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। চেনেলটো ছাবস্ক্রাইব কৰিব, ভিডিঅ'টো লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব। পুনৰ আন এটা ভিডিঅ'ৰে আকৌ লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ। ধন্যবাদ।